কেন্দ্রীয় মন্ত্রীর রূপে দায়িত্ব লোৱাৰ পাছত আজি পোনপ্রথমবাৰৰ বাবে অসমলৈ আহিছে সর্বানন্দ সোণোৱাল। আমি পোনপটীয়া দৃশ্য আপোনালোকক দেখুৱাইছো আৰু আমাৰ লগত আছে আমাৰ সাংবাদিক রতন কলিতা। আমি বিমানবন্দৰ চৌহদৰ পৰিৱেশ দেখুৱাইছোঁ আৰু অতি সকলো ব্যস্ত হৈছে আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতেই সর্বানন্দ সোণোৱালক বাহিৰলৈ ওলাই আহিব। ইতিমধ্যে সর্বানন্দ সোণোৱালক আদৰণি পৰ্ব ভিতৰতে সমাপন কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু সকলো সাজু হৈ পৰিছে। অসমৰ বিভিন্ন লোক কলা কৃষ্টি সাংস্কৃতিক দলসমূহ ইয়াত সাজু হৈ আছে আৰু যিহেতু বাহিৰলৈ ওলাই অহাৰ লগে লগে প্ৰথমতে গায়ন বায়নেৰে তেওঁক আদৰণি জনাব আৰু গায়ন বায়নৰ আদৰণি পৰ্বৰ পিছতেই তেখেতে এই অস্থায়ী যিখন মঞ্চ আছে সেই অস্থায়ী মঞ্চখনত তেওঁক ইয়াত সম্বৰ্ধনা জনোৱা হ'ব আৰু ইয়াত দলীয় কৰ্মীসকল যি আছে সেই দলীয় কৰ্মীসকলে তেওঁলোকে ইয়াত আদৰণি পৰ্ব সমাপন কৰিব আৰু আদৰণি পৰ্ব সমাপনৰ পিছতে ইয়াৰ পৰা যাত্ৰা আৰম্ভ কৰিব আজাৰালৈ আৰু মাত্ৰ কেইটামান মুহূৰ্ত। ইতিমধ্যে কেন্দ্ৰীয় মন্ত্ৰী সর্বানন্দ সোণোৱাল আহি বিমানবন্দৰত উপস্থিত হৈছে আৰু তেখেতক ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে আদৰণি জনাইছে। ৰাজ্যিক বিজেপিৰ সভাপতি প্ৰমুখ্যে ৰাজ্যিক বিজেপিৰ বিষয়ববীয়াসকল গুৱাহাটী লোকসভাৰ সাংসদ প্ৰমুখ্যে সকলো বিষয়ববীয়া আৰু অসম মন্ত্ৰীসভাৰ সদস্যসকলে তেওঁক আদৰণি জনাইছে আৰু আদৰণি পৰ্ব ভিতৰত সমাপন হৈ যোৱাৰ পিছত কিছু মুহূৰ্ত আৰু আছে আৰু কিছু মুহূৰ্তৰ পিছতেই সর্বানন্দ সোণোৱাল এই যি মূল পথ সেই মূল পথেৰে তেওঁ বাহিৰলৈ ওলাই আহিব আৰু বাহিৰত তেখেতক আদৰণি জনাব। আৰু মই দেখুৱাইছোঁ বিমানবন্দৰ চৌহদৰ পৰিৱেশ সুন্দৰভাৱে সজাই তোলা হৈছে বিজেপি দলে আৰু কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান লাভ কৰাৰ পিছত তেখেতক যিহেতু তেখেতৰ প্ৰথম যাত্ৰা এই যাত্ৰা কাৰ্যসূচীটোক আশীৰ্বাদ যাত্ৰা হিচাপে বিজেপি দলে লৈছে আৰু এই আশীৰ্বাদ যাত্ৰাৰ জৰিয়তে আজি বিমানবন্দৰৰ পৰা আৰম্ভ হ'ব এই যাত্ৰা আৰু এই যাত্ৰা গৈ থাওৰা সমষ্টিত শেষ হ'ব আৰু এই তিনিদিনীয়া যি জন আশীৰ্বাদ যাত্ৰা সেই আশীৰ্বাদ যাত্ৰাৰ বাবে বিজেপিৰ কৰ্মকৰ্তাসকল যথেষ্ট উৎফুল্লিত হৈ পৰিছে। তেওঁলোকে আনন্দিত হৈছে আৰু তেওঁলোকে এই 5 বছৰ অসমক নেতৃত্ব দিয়া সর্বানন্দ সোণোৱালৰ প্ৰথমবাৰ কেন্দ্ৰীয় মন্ত্ৰী হিচাপে দ্বিতীয়টো বাৰৰ বাবে তেওঁ কেন্দ্ৰীয় মন্ত্ৰী হৈছে আৰু এইবাৰ যিহেতু তেওঁ কেন্দ্ৰীয় মন্ত্ৰী কেবিনেট মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছে আৰু তাৰপিছত প্ৰথমবাৰ যিহেতু অসম এই অসম যাত্ৰা কাৰ্যসূচী অতি সুন্দৰভাৱে সমাপন কৰাৰ বাবে তেওঁলোকে সকলো প্ৰস্তুতি চলিছে আৰু এই মুহূৰ্তত মই বিজেপি দলৰ মুখপাত্ৰগৰাকী আছে মই আপোনাৰ পৰা জানিম যে এই যাত্ৰাক আপোনালোকে এক ৰাইজৰ মাজলৈ নিব বিচাৰিছে। সর্বানন্দ সোণোৱালক আচলতে এই যি জন আশীৰ্বাদ যাত্ৰা কাৰ্যসূচী লৈছে এই কাৰ্যসূচীৰ জৰিয়তে আপোনালোকে ৰাইজৰ মাজলৈ নিব বিচাৰিছে। মই চাওক নতুনকৈ যেতিয়া এটা দায়িত্ব পায় নতুনকৈ দায়িত্ব এটা পোৱাৰ পিছত আশীৰ্বাদ গ্ৰহণ কৰাটো এটা পৰম্পৰা আৰু সর্বানন্দ সোণোৱাল ডাঙৰীয়াই এটা দীৰ্ঘদিনীয়া বিৰতিৰ মূৰত অসমলৈ আহিছে আৰু তেখেতে নতুনকৈ কেন্দ্ৰীয় মন্ত্ৰীসভাত দায়িত্ব লাভ কৰিছে। গতিকে কেন্দ্ৰীয় মন্ত্ৰী হিচাপে তেখেতে নতুনকৈ দায়িত্ব লাভ কৰাৰ পিছত এইটো ৰাইজৰ আশীৰ্বাদ গ্ৰহণ কৰিবৰ কাৰণে এইটো কেন্দ্ৰীয়ভাৱে আমাৰ